10,000 টকা খৰচ কৰক, বছৰৰ শেষত আপুনি লাভ কৰিব 16,00,000 টকা। মোদী চৰকাৰৰ এক অবিলাসী আঁচনি, অসমৰ প্ৰতিগৰাকী ব্যক্তিয়ে কৰিব পাৰিব ইয়াৰ বাবে আবেদন। কি এই আঁচনি, কেনেকৈ আবেদন কৰিব জানি লওক সবিহে। বহু সময়ত আমি আমাৰ ধন সঠিকভাৱে বিনিয়োগ কৰাৰ উপায় বিষয়ে নাজানো, যাৰ বাবে আমি উপাৰ্জন কৰিবলৈ সক্ষম নহওঁ। কিন্তু যদি আপোনাৰ হাতত আঁচনিসমূহৰ সঠিক তথ্য থাকে, তেন্তে আপুনি কেৱল ভাল লাভ উপাৰ্জন কৰাই নহয়, বৃদ্ধ বয়সত বহুতো অসুবিধাৰ পৰাও মুক্তি পাব পাৰে। এনেকুৱা এটা আঁচনি আছে যাৰ পৰা আপুনি বহুত লাভ অৰ্জন কৰিব পাৰে। এই ডাকঘৰৰ আঁচনিখন 10,000 টকা বিনিয়োগ কৰি 16,00,000 টকা পৰ্যন্ত অৰ্জন কৰিব পাৰিব। আচলতে ই এটা ডাকঘৰ পুনৰাবৃত্তিমূলক জমা একাউণ্ট, য'ত ভাল সুদৰ লগতে চৰকাৰে নিশ্চিত উপলব্ধ হ'ব। সুতৰ হাৰ 6.2%। এই আঁচনি ডাকঘৰৰ ফিক্সড ডিপ'জিট একাউণ্টৰ দৰেই, কিন্তু তেতিয়া আপুনি ইয়াত বিনিয়োগ কৰে যেতিয়া ই ইফডিতকৈ সহজ হৈ পৰে। যদিও ফিক্সড ডিপ'জিটত আপুনি সকলো টকা একেলগে জমা কৰিব লাগে, কিন্তু পোষ্ট অফিচ ৰিকাৰিং ডিপ'জিটত আপুনি প্ৰতি মাহে সঠিক ধন বিনিয়োগ কৰি সুদ আদায় কৰিব পাৰে। যদি আপুনি এই একাউণ্টত ধন জমা কৰিছে, তেন্তে আপুনি প্ৰায় 6.2% সুদ লাভ কৰিব, আৰু এই সুদ প্ৰতি 3 মাহৰ মূৰে মূৰে যৌগিক পৰিমাণৰ ৰূপত বৃদ্ধি কৰা হয়। কওঁ যে ডাকঘৰ আঁচনিখনৰ বজাৰৰ সৈতে জড়িত নহয়, গতিকে ইয়াত থকা ৰিপৰ্টৰ সন্দৰ্ভত কোনো ৰিস্ক নাই। ইয়াত আপোনাৰ টকা কেতিয়াও ডুব নাযায়। আপুনি চিন্তা নকৰাকৈ আপোনাৰ ধন ইয়াত বিনিয়োগ কৰিব পাৰে। প্ৰতি মাহে কমেও 100 টকা দিব লাগিব ডাকঘৰটোৱে আপোনাক পুনৰাবৃত্তিমূলক জমা একাউণ্টত কম্পাউণ্ড কৰাৰ ভিত্তিত সুদ দিয়ে। অৰ্থাৎ যিমানে বেছি সময় থাকে সিমানে লাভ উপাৰ্জন হয়। আৰু এনে পৰিস্থিতিত যদি আপুনি লাভ বিচাৰে, তেন্তে দীৰ্ঘ সময়ৰ বাবে তাত বিনিয়োগ কৰিবলৈ চেষ্টা কৰক। ইয়াৰ উপৰিও প্ৰতি মাহে কমেও 100 টকা বিনিয়োগ কৰি ডাকঘৰত একাউণ্টত খুলিব পাৰে। আনহাতে ইয়াতকৈ বেছি টকা জমা কৰিব বিচাৰিলে 10ৰে গুণ কৰক, আৰু সম্ভৱ ইয়াত জমা কৰিব পৰা ধনৰ কিমান সীমা নাই। 10,000 টকা কেনেকৈ 16,00,000তকৈ অধিক হ'ল সবিশেষ জানি লওক। এই আঁচনিখন 10 বছৰৰ বাবে বিনিয়োগ কৰিব লাগিব। প্ৰতি মাহে 10,000 টকা বিনিয়োগ কৰিব লাগিব আৰু 10 বছৰৰ বাবে। আৰু তাৰ অৰ্থ হ'ল আপোনাৰ মুঠ বিনিয়োগ 50,000তকৈ অধিক হ'ব। ইয়াৰ ওপৰত আপুনি 6.2% সুদৰ হাৰত 10 বছৰত 16,00,000তকৈ অধিক টকা আপুনি লাভ কৰিব। যদি আপুনি প্ৰতি মাহে 10,000 টকা জমা কৰিব নোৱাৰে, তেন্তে প্ৰতি মাহে 3,000 টকা জমা কৰিও 10 বছৰৰ পাছত 5,00,000তকৈ অধিক টকা উপাৰ্জন কৰিব পাৰিব।